1 জুলাই প্ৰথম বৰ্ষপূৰ্তিৰ শুভক্ষণত ভইচ 24x7ৰ এবছৰীয়া বৰ্ণিল যাত্ৰা ইংৰাজী আৰু অসমীয়া দুয়োটা ভাষাতে উপলব্ধ। Whenever we come across the world theater in this modern era, Assam and Entan authors have occupied a distinct place on the world map for their natural beauty, wonderful culture, rich traditions and distinct lifestyles. অসম তথা উত্তৰ পূৰ্বাঞ্চলক সামৰি ন ন তথ্যৰে ভৰপূৰ অসমৰ অন্যতম নিউজ পৰ্টেল ভইচ 24x7 আপোনাৰ শুভেচ্ছা আৰু আশীৰ্বাদ আমাৰ কাম্য। প্ৰতিদিনে আমাৰ সৈতে সংযুক্ত হৈ থাকিবলৈ যোগাযোগ কৰক।